প্ৰিয় বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টো মই মোৰ নিজৰ জীৱনৰ এটা অভিজ্ঞতা শ্বেয়াৰ কৰিবৰ কাৰণেহে কৰিছোঁ আচলতে আজি মোৰ ভিডিঅ'টো চালে আপোনালোকে বিশেষকৈ কম বয়সতে বিয়া হোৱা কিছু মহিলাই জীৱনটো যে আধা বাটতে শেষ কৰি পেলাব নালাগে পুনৰ যে আৰম্ভ কৰিব পাৰি সেই বিষয়ে এটা অকণমান হ'লেও মানে অনুপ্ৰেৰণা লাভ কৰিব এই কাহিনীটো মোৰ একেবাৰে ব্যক্তিগত হ'লেও মই আজি ক'ব বিচাৰিছোঁ প্ৰথম কথা হ'ল মোৰ বিয়া খুব কম বয়সতে হৈছিল আজিৰ দিনত যদি চাওঁ হয়তো বাল্য বিবাহতে পৰিলোঁ হয় কিন্তু হ'লেও মই পঢ়া এৰি দিয়া নাছিলোঁ মই এনেকুৱা এখন ঘৰলৈ বিয়া হ'লোঁ যিখন ঘৰত আজিলৈকে মই পাকঘৰলৈ গৈ পোৱা নাই মোক নিজৰ ছোৱালীৰ দৰে তেওঁলোকে ৰাখিছে মই হাই ছেকেণ্ডেৰী পাছ কৰিয়েই যিহেতু বিয়া হৈছিলোঁ মোৰ ডিগ্ৰী পঢ়িছোঁ ইয়াৰ পৰা ইউনিভাৰ্চিটি পঢ়িছোঁ তাৰে ইউনিভাৰ্চিটিত গৈ বি এড কৰিছোঁ ডি এল এড কৰিছোঁ মেথছ এড পাছ কৰিছোঁ সকলোকেইটাত টেট পাছ কৰিছোঁ আচলতে এই সকলোখিনি সম্ভৱ হৈছে আমাৰ ঘৰখনৰ মানুহখিনিৰ ছাপৰ্টৰ কাৰণে মই তাৰ বাবে তেওঁলোকৰ ওচৰত প্ৰথমে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এতিয়া আহিছোঁ মূল কথাটোলৈ মই যেতিয়া বিয়া হৈ আহিছিলোঁ তেতিয়া আমাৰ এইখন ঘৰৰ ডাঙৰজন শহু দেউতা এতিয়া ডাঙৰজন শহু দেউতা বুলি কওঁতে আপোনালোকে আকৌ সুধিব শহুৰ দেউতাও ডাঙৰজন থাকে নেকি আচলতে আমি এটা ডাঙৰ জইণ্ট ফেমিলিত বাস কৰোঁ মোৰ শহুৰ দেউতাৰ ককায়েকক মই ডাঙৰ শহু দেউতা বুলি কওঁ মানে মোৰ বৰ্তা তেওঁ মোক সুধিছিলে যে তৃষ্ণা তই কিতাপ এখন লৈ আহিলি যিহেতু পঢ়াৰ ইচ্ছা আছে নেকি তেতিয়া মই যিহেতু মোৰ পঢ়াৰ ইচ্ছা বহুত আছিলে সেইকাৰণে মই একেটা উশাহতে কৈ দিছিলোঁ বৰ্তা মোৰ পঢ়িব বহুত মন আছে তেতিয়া বৰ্তাই কিন্তু মোক ডিমটিভেট কৰা নাছিলে তেওঁ মোক দুগুণ উৎসাহ দি কৈছিলে যে যদি পঢ়িব মন আছে এতিয়াৰ পৰা তই আগতে যেনেকৈ পঢ়িছিলি তাতকৈ দুগুণ বেছিকৈ পঢ়িব লাগিব কাৰণ এতিয়া দুখন ঘৰৰ কথা আছে নহয় আৰু সেই বাণীটো বৰ্তাই কোৱা সেই কথাটোৱে মোৰ জীৱনৰ গতি সলনি কৰিছিল তেতিয়াৰে পৰা মই এনেকুৱাকৈ পঢ়িছিলোঁ ইমান মন পুতি পঢ়িছিলোঁ যে সংসাৰৰ কোনো ধৰণৰ ধুমুহাই মোক পঢ়াৰ পৰা মনটো আঁতৰাব পৰা নাছিল বিভিন্ন সমস্যা আহিছে মোৰ জীৱনতো সকলো নেওচি মই বৰ্তাৰ সেই কথাষাৰকে মনত লৈ মাত্ৰ পঢ়ি গৈছিলোঁ আৰু তাৰ ফলত মই মোৰ পঢ়া জীৱনৰ শেষ হোৱাৰ এক মাহ নহওঁতেই চাকৰি পাবলৈ সক্ষম হ'লোঁ আজি মই মোৰ নিজৰ কথাটো এইকাৰণেই কৈছোঁ কাৰণ এতিয়া মই দেখিছোঁ বহু বোৱাৰী মানে বহু প্ৰতিভা থকা বোৱাৰী বিয়াৰ পাছত পঢ়া শুনা একেবাৰে বাদ দি দিয়ে এনেকুৱা এখন ঘৰ পায় তেহেঁতি যে সেই ঘৰৰ শাহু শহুৱে তেওঁলোকক ছাপৰ্ট নকৰে পঢ়াটো কিন্তু মোৰ শহুৰ শাহুৰ কেইজন ইমানেই ভাল যে তেওঁলোকে যদিও উচ্চ শিক্ষিত নহয় তেওঁলোকে কিন্তু জ্ঞানৰ ক্ষেত্ৰত বহুত ওপৰত তেওঁলোকে মোক যিখিনি ছাপৰ্ট কৰিলে এজনী বোৱাৰীক ধুনীয়াকৈ চুইদাৰ পিন্ধায় তেতিয়াৰ দিনতে কলেজ পঠিয়ায় সেইখিনি সঁচাকৈয়ে আদৰণীয় মানে মই বিচাৰোঁ মোৰ ফেমিলিটোৰ দৰে মোৰ পৰিয়ালটোৰ দৰে আমাৰ পৰিয়ালটোৰ দৰে প্ৰত্যেকজনী বোৱাৰীয়ে বোৱাৰীয়েককে প্ৰত্যেকজন শহুৰ শাহুৰে বুজি পাওঁক আৰু নিজৰ বোৱাৰীগৰাকীৰ যদি কিবা এটা টেলেণ্ট আছে সেইখিনি আগবঢ়াই নিয়াত সহায় কৰক মই ভাবোঁ কোনো এগৰাকী বোৱাৰীয়ে ঘৰখন ভাঙিম ঘৰখনৰ লগত বেয়া হ'ম বুলি নাহে তেওঁলোকে সময় সুযোগ আৰু সুবিধা পালে নিশ্চয় আপোনালোকৰ ঘৰখনৰ মান উন্নত কৰিব আজি ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো এইটোৱেই আছিলে বোৱাৰীসকলক কৈছোঁ কেতিয়াও নিজৰ জীৱনটো শেষ হৈ গ'ল বুলি নাভাবিবা নতুনকৈ আৰম্ভ এতিয়াৰ পৰাই কৰা ধন্যবাদ